নমস্কাৰ বন্ধুসকল আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰে ভিডিঅ'টোত কিছুমান বিখ্যাত ব্যক্তিৰ ওপৰত চিলেক্টেড আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ কিয়নো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ প্ৰায়বোৰ কম্পিটিটিভ এক্সামত আহি থকা দেখা যায় আপোনালোকে যদি যিকোনো কম্পিটিটিভ এক্সামৰ বাবে প্ৰিপেয়াৰচন কৰি আছে তেন্তে ভিডিঅ'টো এবাৰ সম্পূৰ্ণকৈ চাব তেন্তে আজিৰে ভিডিঅ'টো ষ্টাৰ্ট কৰোৱা হওক আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হু এমং দ্য ফলয়িং ৱ ৱাজ দ্য ফাৰ্ষ্ট টু মেজাৰ দ্য ডিষ্টেঞ্চ ৰাউণ্ড দ্য চান ইয়াত সোধা হৈছে সূৰ্যৰ চাৰিওফালৰ দূৰত্ব জোখা প্ৰথম ব্যক্তিজন বা ছাইণ্টিষ্টগৰাকী কোন আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন বি মানে ব্যক্তিগৰাকী আছিলে এৰাটেনিছ ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল ইন দ্য ইয়াৰ ছিক্সটিন হাণ্ড্ৰেড বেক্টেৰিয়া ৱাজ ডিছকভাৰ্ড বাই ইয়াত সোধা হৈছে ষোল্লশ চনত বেক্টেৰিয়া কোনে ডিছকভাৰ্ড মানে আৱিষ্কাৰ কৰিছিলে ইয়াত এন্সাৰ হ'ব বেক্টেৰিয়া আৱিষ্কাৰ কৰা ব্যক্তিগৰাকী হ'ল এ ভি লুয়েন হুক বন্ধুসকল ইয়াত আৰু এটা কুৱেশ্যন হ'ব পাৰে যে বেক্টেৰিয়া কিমান চনত আৱিষ্কাৰ হৈছিলে তেতিয়াহ'লে চনটো হ'ব ষোল্লশ চন ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল ডেছ ৱাজ দ্য য় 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 য়ংগেষ্ট পাৰ্চন ইভাৰ টু উইন এ নবেল প্ৰাইজ এট দ্য এজ অৱ ছেভেণ্টিন ইয়াৰ্ছ ইয়াত সোধা হৈছে সোতৰ বছৰ বয়সতে ন'বেল পুৰস্কাৰ লাভ কৰা আটাইতকৈ কনিষ্ঠ ব্যক্তি বা মহিলাগৰাকী কোন হয় ইয়াত এন্সাৰ হ'ব অপশ্যন এ মানে ব্যক্তিগৰাকী হ'ল মালালা ইউচুফ জাই বন্ধুসকল মালালা ইউচুফ জাই এজন পাকিস্তানী নাগৰিক হয় আৰু এওঁক শান্তিৰ বাবে এই পুৰস্কাৰটো দিয়া হৈছিলে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ অফ দ্য ফলয়িং ব্ৰিটিছ বেপটিষ্ট ইজ অলছ' নৌন এজ দ্য ফাদাৰ অৱ মডাৰ্ণ টুৰিজিম ইয়াত সদায় হৈছে কোনজন ব্যক্তিক আধুনিক পৰ্যটনৰ জনক বুলি জনা যায় ইয়াত এন্সাৰ হ'ব অপশ্যন ডি মানে ব্যক্তিগৰাকী হ'ল থমাছ কুক ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল নেম দ্য অষ্ট্ৰিয়ান বায়'লজিষ্ট এণ্ড ফিজিচিয়ান হু ডিছকভাৰ্ড দ্য ব্লাড গ্ৰুপছ ইন দ্য এয়াৰ নাইনটিন হাণ্ড্ৰেড ওৱান ইয়াত সোধা হৈছে তেজৰ গ্ৰুপ আৱিষ্কাৰ কৰা প্ৰথম জীৱবিজ্ঞানী আৰু চিকিৎসকজন কোন আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন এ মানে কাৰ্ল লেন্স ষ্টেইনাৰ এইজনে আছিল প্ৰথম বৈজ্ঞানিক যিয়ে মানুহৰ তেজৰ গ্ৰুপ যে বেলেগ বেলেগ সেইটো আৱিষ্কাৰ কৰিছিলে ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল নেম দ্য পাৰ্চন হু ফাউণ্ডেড বইজ স্কাউট মুভমেণ্ট ইন দ্য ইয়াৰ নাইনটিন হাণ্ড্ৰেড এইট ইয়াত সোধা হৈছে ঊনৈছশ আঠ চনত বইজ স্কাউট আন্দোলনৰ প্ৰতিষ্ঠাপক কোন আছিলে ইয়াত এন্সাৰ হ'ব ব্যক্তিজন আছিলে ৰবাৰ্ট ভেডেন পাৱেল ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল নেম দ্য চাইণ্টিষ্ট হু ইনভেণ্টেড পলিঅ' ভেকচিন ইন দ্য ইয়াৰ নাইনটিন হাণ্ড্ৰেড ফিফটি ফ'ৰ ইয়াত সোধা হৈছে ঊনৈছশ চৌৰান্ন চনত পলিঅ' ভেকচিন আৱিষ্কাৰ কৰা চাইণ্টিষ্টগৰাকীৰ নাম কি আছিলে ইয়াত এন্সাৰ হ'ব ছাইণ্টিষ্টগৰাকীৰ নাম আছিলে জনাছ শ'লক বন্ধুসকল ইয়াত আৰু এটা কুৱেশ্যন হ'ব পাৰে বা আপোনালোকে একজাম্প'ল পাব পাৰে যে পলিঅ' ভেকচিন কেতিয়া আৱিষ্কাৰ হৈছিলে তেতিয়াহ'লে চণ্ট হ'ব নাইনটিন হাণ্ড্ৰেড ফিফটি ফ'ৰ ঠিক আছে এইবাৰৰ কুৱেশ্যন হ'ল হুইচ ছাইণ্টিষ্ট ইজ নৌন এজ দ্য ফাডাৰ অফ জেনেটিক্স ইয়াত সোধা হৈছে কোনজন বৈজ্ঞানিকক জেনেটিক্সৰ পিতৃ বুলি জনা যায় ইয়াত এন্সাৰ হ'ব অপশ্যন চি মানে চাইণ্টিষ্টগৰাকীৰ নাম হ'ল গেৰিগৰ জোহান মেণ্ডেল ঠিক আছে নেক্সট বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কিয়নো আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে এইবাৰৰ কুৱেশ্যন হ'ল নেম দ্য চাইণ্টিষ্ট হু ইণ্ট্ৰডিউছ দ্য টাৰ্ম চেল চেল মানে হ'ল কোষ ইয়াত সোধা হৈছে কোষ প্ৰৱৰ্তন কৰা চাইণ্টিষ্টগৰাকীৰ নাম কি আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন বি মানে চাইণ্টিষ্টগৰাকীৰ নাম হ'ল ৰবাৰ্ট হু ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি ফেমাউচ স্পৰ্টছ পাৰ্চন গেৰী কেছপৰভ ইজ এছ'চিয়েটেড উইথ ইয়াত সোধা হৈছে বিখ্যাত খেলুৱৈ গেৰী কেচপৰভ কিহৰ সৈতে জড়িত বা তেওঁ কি খেলৰ সৈতে জড়িত আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন চি মানে তেওঁ চেছ খেলৰ সৈতে জড়িত আছিলে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি ৱৰ্ল্ডছ য়ংগেষ্ট ৰেইজিং মনাৰ্ছ জিগ্মে খেচৰ নামগেল ৱান শুক বিলংছ টু হুইচ কাণ্ট্ৰি ইয়াত সোধা হৈছে কনিষ্ঠতম ৰজা হিচাপে জিগ্মে খেচৰ নামগেল ৱান চুকে কোনখন দেশৰ ৰজা হৈছিলে এন্সাৰ হ'ব দেশখনৰ নাম হ'ল ভূটান ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল বিং মাই চেল্ফ ইজ দ্য অট'বায়োগ্ৰাফী অব দ্য ৱৰ্ল্ড ফেমাউচ টেনিছ প্লেয়াৰ নেম দিছ টেনিছ প্লেয়াৰ ইয়োদা হৈছে বিং মাইছেল্ফ নামৰ আত্মজীৱনীখন কোনজন বিখ্যাত টেনিছ খেলুৱৈৰ আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন চি মানে টেনিছ খেলুৱৈগৰাকীৰ নাম আছিলে মাৰ্টিনা নেভাট্ৰি লোভা ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল ফেমাছ টেনিছ প্লেয়াৰ ৰ'জাৰ ফেডাৰ বিলংছ টু হুইটছ কাণ্ট্ৰি ইয়াত সোধা হৈছে বিখ্যাত টেনিছ খেলুৱৈ ৰজাৰ ফেডাৰাৰ কোনখন দেশৰ বাসিন্দা হয় ইয়াত এন্সাৰ হ'ব অপশ্যন বি মানে তেওঁ ছুইজাৰলেণ্ড দেশৰ বাসিন্দা হয় ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল জোচেফ বাৰবেৰা ক্ৰিয়েটেড হুইচ অফ দ্য ফ'ল'ং ফেমাছ কাৰ্টুন কেৰেক্টাৰছ ইয়াত সোধা হৈছে জোচেফ বাৰবেৰই কোনটো বিখ্যাত কাৰ্টুন চৰিত্ৰৰ সৃষ্টি কৰিছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন ডি মানে তেওঁ টম এণ্ড জেৰী নামৰ কাৰ্টুন চৰিত্ৰৰ সৃষ্টি কৰিছিল ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল ডেছ ইজ দ্য ফাৰ্ষ্ট আফ্ৰিকান আমেৰিকান উইমেন টু বিকাম দ্য চেক্ৰেটাৰী অৱ দ্য ষ্টেট ইন ইউ এছ এ ইয়াত সোধা হৈছে আমেৰিকা দেশৰ ৰাজ্যৰ সচিব হোৱা প্ৰথম আফ্ৰিকান আমেৰিকান মহিলাগৰাকী কোন আছিলে বা মহিলাগৰাকীৰ নাম কি ইয়াত এনচাৰ হ'ব অপশ্যন বি মানে মহিলাগৰাকীৰ নাম আছিলে কণ্ডলিজা ৰাইচ ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল নেম দ্য ফাৰ্ষ্ট প্লেনেট টু বি ডিছকভাৰ্ড উইথ এ টেলিস্ক'প ইয়াত সদায় হৈছে দূৰবিনেৰে আৱিষ্কাৰ হোৱা প্ৰথম গ্ৰহটোৰ নাম কি আছিলে ইয়াত এন্সাৰ হ'ব গ্ৰহটো হ'ল ইউৰে নাছ ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুৱাজ দ্য ফাৰ্ষ্ট ৱমেন ইভাৰ টু বি এৱাৰ্ডেড দি অৰ্ডাৰ অৱ মেৰিট ইয়াত সদায় হৈছে অৰ্ডাৰ অফ মেৰিট পুৰস্কাৰেৰে পুৰস্কৃত হোৱা প্ৰথম মহিলাগৰাকী কোন আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন ডি মানে মহিলাগৰাকী আছিলে ফ্লৰেঞ্চ নাইটিংগেল ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল হুইচ ছাইণ্টিষ্ট ইজ ৰিগাৰ্ডেড এজ দ্য ফাদাৰ অফ চাৰ্জাৰী ইয়াত সদায় হৈছে কোনজন বৈজ্ঞানিকক চাৰ্জাৰীৰ পিতৃ বুলি গণ্য কৰা হয় ইয়াত এন্সাৰ হ'ব অপশ্যন বি মানে চাইণ্টিষ্টগৰাকীৰ নাম আছিলে সুশ্ৰোতা ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হু এমং দ্য ফলয়িং মিউজিক কম্প'জাৰ ৱাছ ডেভ ইয়াত সোধা হৈছে ইয়াৰে কোনজন সংগীত ৰচিয়তা এজন বধিৰ আছিলে ইয়াত এনচাৰ হ'ব অপশ্যন এ মানে সংগীত ৰচকগৰাকীৰ নাম হ'ল এল ভি বিথোভেন ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হুইচ ইণ্ডিয়ান চাইণ্টিষ্ট ইজ ৰিগাৰ্ডেড এজ দ্য ফাডাৰ অফ ইণ্ডিয়াছ স্পেচ প্ৰ'গ্ৰেম ইয়াত সোধা হৈছে কোনজন ভাৰতীয় বৈজ্ঞানিকক ভাৰতৰ মহাকাশ কাৰ্যসূচীৰ পিতৃ বুলি গণ্য কৰা হয় ইয়াত এন্সাৰ হ'ব অপশ্যন বি মানে চাইণ্টিষ্টগৰাকীৰ নাম হ'ল ডক্টৰ বিক্ৰম চাৰাভাই আৰু এওঁৰ সম্পূৰ্ণ নামটো হ'ল ডক্টৰ বিক্ৰম আম্বাল চাৰাভাই ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হ'ল হুইচ ছাইণ্টিষ্ট ইজ নৌন এজ দ্য ফাদাৰ অফ মেডিচিন ইয়াত সোধা হৈছে কোনজন বৈজ্ঞানিকক ঔষধৰ পিতৃ বুলি জনা যায় ইয়াত এন্সাৰ হ'ব অপশ্যন এ ছাইণ্টিষ্টগৰাকীৰ নাম হ'ল হিপ'ক্ৰেটছ ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হ'ল দি ফেমাছ ৰিভলিউচনাৰী ছং চৰফৰছি কি তামান্না আব হামাৰে দিলম মে হে ৱাছ ফাষ্ট চাং বাই ইয়াত সোধা হৈছে বিখ্যাত বৈপ্লৱিক গীত ছাৰ ফৰচি কি তামান্না আব হামাৰে দিলম মে হে এই গীতটো পোন প্ৰথমে কোনে গাইছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন ডি মানে এইটো পোন প্ৰথমে গাইছিলে শ্বহীদ ভগত সিঙে ঠিক আছে নেক্সট এইবাৰৰ কুৱেশ্যন হৈছে হুইচ অফ দ্য ফলয়িং ইজ ৰেফাৰ্ড টু এজ দ্য লেডি উইথ দ্য লেম ইয়াত সোধা হৈছে কোনগৰাকী ব্যক্তিক লেডি উইথ দ্য লেম হিচাপে উল্লেখ কৰা হয় ইয়াত এন্সাৰ হ'ব অপশ্যন ডি মানে ফ্লৰেঞ্চ নাইটিংগেলক দ্য লেডি উইথ দ্য লেম বুলি উল্লেখ কৰা হয় বা বিবেচনা কৰা হয় ঠিক আছে নেক্সট আজিৰ অন্তিমটো কুৱেশ্যন হৈছে নেম ডিছ ক্ৰিকেটাৰ হু ফেষ্ট দ্য ফাৰ্ষ্ট বল অফ অ' ডি আই ক্ৰিকেট মেটচ ইন দ্য ৱৰ্ল্ড কাপ টুৰ্ণামেণ্ট ইয়াত সোধা হৈছে এদিনীয়া ৱৰ্ল্ড কাপ টুৰ্ণামেণ্টৰ প্ৰথম বলটোৰ সন্মুখীন হোৱা ক্ৰিকেটাৰগৰাকী কোন আছিলে ইয়াত এন্সাৰ হ'ব অপশ্যন এ মানে ক্ৰিকেটাৰগৰাকীৰ নাম আছিলে জিঅফ্ৰি বয়কট বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ